আমি মই নিপনক বহুত ঘনিষ্ঠভাৱে পাইছো খেখৰ কালছত একেবাৰে ঘনিষ্ঠভাৱে পাইছো আৰু নিপনদা আমাৰ কাৰণে সাংস্কৃতিক জগতৰ লগতে চলচ্চিত্ৰ জগতৰ লাইকটা টাইপ আছিল নিপনদা আৰু বিজুদা দুজনক আমি হেৰুৱাইছো আৰু দুজনে আমাৰ কাৰণে অনুপ্ৰেৰণাৰ উৎস আৰু আগন্তুক সময়ত জিমানখিনি আমাৰ নতুন অভিনেতা অভিনেত্ৰী আছে তেখেতসকলৰ কাৰণে অনুপ্ৰেৰণাৰ উৎস আজিখিনি সিনেমা তেখেতে কৰিলে এখিনি সৃষ্টি আছে আমাৰ মাজত কি চলচ্চিত্ৰ ভিত্তিক অন্যন্য কিছু আপোনালোকৰ দায়িত্ব আছে তেখেতৰ সিনেমাখিনি যাতে ভালদৰে হয় আমাৰ লগত যেখিনি সিনেমা আছে অলৰেডি তেখেতৰ সেখিনি আমাৰ আৰ্কাইভত অলৰেডি আছে ধুনিয়াকে আমি ৰাখি থোৱা আছে যেটো আমাৰ গুটি নৰ্থ ইষ্টৰ ভিতৰত আমাৰ ডিপাৰ্টমেন্টত এটা ভাল আৰ্কাইভ আছে ৰাজ্যিক চৰকাৰৰ আমাৰ নিৰ্দেশত এটা বৰ ধুনিয়াকে আমি ৰাখি থৈছো আৰু নিশ্চয়কৈ আগন্তুকভাৱে এতিয়া তেখেতৰ বহুতকিখন সিনেমা ৰিলিজ হ'বলৈ গৈ আছে অলৰেডি এখন ডক্টৰ বেজবৰা টুখন ৰিলিজ হ'ব তো সেইখনো ৰিলিজ হোৱাৰ পিছত আৰু যেটো এখন ব্যক্তিগত ভাবে নিৰ্মাণ কৰা সিনেমা গতিকে ডেফিনেটলি এখনো ভালকৈ ৰাখা হ'ব আৰু এই ক্ষেত্ৰত চলচ্চিত্ৰ বিত্তীয় উন্নয়ন নিগমৰ দায়িত্ব এই মুহূৰ্তত যথেষ্ট গধুৰ কাৰণ তেওঁৰ স্মৃতি জীয়াই ৰাখিবৰ কাৰণে সকলোৰে মাজত জীয়াই ৰাখিবৰ কাৰণে বিশেষকৈ তেওঁৰ অকল ছবিসমূহ বুলিয়ে নহয় আচলতে প্ৰত্যেকটো বস্তু সংৰক্ষণৰ কথাটো আহিব আৰু দ্বিতীয়তে বিশেষকৈ তেওঁক জীয়াই ৰাখিবৰ কাৰণে তেনেকুৱা ধৰণৰ কিবা বঁটা বা যিহেতু বিজু ফুকনৰ ক্ষেত্ৰতো দিয়া হ'লে তেওঁৰ ক্ষেত্ৰত কিবা ববা হ'ব নেকি নিশ্চয়কৈ আমি সেইটো বস্তু এতিয়া বিবেচনা কৰি আছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই গোটেই বস্তুখিনি তদাৰক কৰি আছে তেখেতৰ অন্ত্যেষ্টি ক্ৰিয়া সম্পন্ন হোৱাৰ পিছতে আমি এটা আলোচনা কৰিম মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত হয়তো নিশ্চয়কৈ তেখেতক জীয়াই ৰাখিবৰ কাৰণে তেখেতক জীয়াই থাকিব আমাৰ মাজত সদায় কিন্তু তেখেতৰ স্মৃতি ৰৈ যাবৰ কাৰণে আমি নিশ্চয়কৈ কিবা এটা ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি সক্ষম হ'ম।